বিগ ব্রেকিং নিউজ। উৰ পৰিল অচলাৱস্থাৰ, খিলঞ্জীয়াক লৈ বছৰ বছৰ ধৰি চলি থকা অচলাৱস্থাৰ অৱসান ঘটাই ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে খিলঞ্জীয়াৰ সংজ্ঞা। অসমত খিলঞ্জীয়া কোন? বছৰ বছৰ ধৰি চলি আহিছে এটাই প্ৰশ্ন, অসমত খিলঞ্জীয়া কোন? যাৰ ফলত সৃষ্টি হৈছে বিভিন্ন জনগোষ্ঠীৰ মাজত অসূয়া অপ্ৰীতি, আকৌ মাজে মাজে উত্তাল হয় ৰাজপথ, সৃষ্টি হয় ভাতৃ সংঘৰ্ষৰ। হয় এই কথা অসমৰ ৰাইজে নজনা নহয় যে খিলঞ্জীয়াৰ স্বীকৃতি বিচাৰি বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত বিৰাজ কৰি আহিছে নানা আশংকাৰ, সৃষ্টি হৈছিল বহু অপ্ৰীতিকৰ পৰিস্থিতিৰ, জনগোষ্ঠীসমূহৰ মাজত গা কৰি উঠিছিল খিলঞ্জীয়াৰ স্বীকৃতি লাভৰ উন্মাদনা, আৰম্ভ হৈছিল আন্দোলন প্ৰতিবাদৰ। সকলোৱে কৈছিল আমি খিলঞ্জীয়া, সকলোৱে খিলঞ্জীয়া ৰূপে প্ৰতিপন্ন কৰিবলৈ চেষ্টা কৰিছিল, চেষ্টা চলোৱা পৰিলক্ষিত হৈছিল চৰকাৰৰ দৃষ্টি আকৰ্ষণৰ। এইখন অসম মুলুকতে ভুলে শুদ্ধই চৰকাৰক প্ৰশংসা কৰি গৰিষ্ঠ সংখ্যক লোকে চৰকাৰৰ বিশেষকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওচৰ চাপিবলৈ চেষ্টা অব্যাহত ৰাখিছিল। সন্দৰ্ভত তাৰেই পৰিণতিত যে মুখ্যমন্ত্ৰীয়ে ৰাজহুৱা সভাত ঘোষণা কৰি দিলে যে অসমত খিলঞ্জীয়া সেইসকল যিসকলক আপোনালোকে অৰ্থাৎ ৰাইজে খিলঞ্জীয়া বুলি ভাবে, আৰু মুখ্যমন্ত্ৰীয়ে যিহেতু ঘোষণা কৰিলে এতিয়াৰে পৰা আৰু অসমত বসবাস কৰা কোনো জনগোষ্ঠীয়ে খিলঞ্জীয়াৰ সাংবিধানিক সুৰক্ষা কবচ বিচাৰি ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব নালাগে আৰু প্ৰয়োজন নাই ৰাজপথ উত্তাল কৰাৰ, কাৰণ মুখ্যমন্ত্ৰীৰ কথা শিলৰ ৰেখা, অসমত কাৰো শক্তি নাই সেই কথা নহয় বুলি কোৱাৰ কি কৈছিল মুখ্যমন্ত্ৰীয়ে ৰাজহুৱা সভাত, শুনক মুখ্যমন্ত্ৰীৰ মুখেৰে সেই বক্তব্য। এতিয়া আপোনালোকে মোক সুধিব যে ছাৰ খিলঞ্জীয়া মানে কোন, আপোনালোকে যাক খিলঞ্জীয়া বুলি ভাবে তেওঁৱে খিলঞ্জীয়া, কাৰণ আপোনালোকে নিজে জানে কোন খিলঞ্জীয়া হয় আৰু কোন খিলঞ্জীয়া নহয়। এটা সেই প্ৰশ্নটোৰ উত্তৰটো যদি আমাক সোধে আমি এইটোৱে ক'ব পাৰিম যে আপোনালোকে খিলঞ্জীয়া মানুহক দিব। নিউজ ডেস্ক এনিটাইম 24 বিগ ব্ৰেকিং নিউজ। উৰ পৰিল অচলাৱস্থাৰ, খিলঞ্জীয়াক লৈ বছৰ বছৰ ধৰি চলি থকা অচলাৱস্থাৰ অৱসান ঘটাই ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে খিলঞ্জীয়াৰ সংজ্ঞা। অসমত খিলঞ্জীয়া কোন? বছৰ বছৰ ধৰি চলি আহিছে এটাই প্ৰশ্ন, অসমত খিলঞ্জীয়া কোন? যাৰ ফলত সৃষ্টি হৈছে বিভিন্ন জনগোষ্ঠীৰ মাজত অসূয়া অপ্ৰীতিৰ, আকৌ মাজে মাজে উত্তাল হয় ৰাজপথ, সৃষ্টি হয় ভাতৃ সংঘৰ্ষৰ। হয় এই কথা অসমৰ ৰাইজে নজনা নহয় যে খিলঞ্জীয়াৰ স্বীকৃতি বিচাৰি বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত বিৰাজ কৰি আহিছে নানা আশংকাৰ, সৃষ্টি হৈছিল বহু অপ্ৰীতিকৰ পৰিস্থিতিৰ, জনগোষ্ঠীসমূহৰ মাজত গা কৰি উঠিছিল খিলঞ্জীয়াৰ স্বীকৃতি লাভৰ উন্মাদনা, আৰম্ভ হৈছিল আন্দোলন প্ৰতিবাদৰ। সকলোৱে কৈছিল আমি খিলঞ্জীয়া, সকলোৱে খিলঞ্জীয়া ৰূপে প্ৰতিপন্ন কৰিবলৈ চেষ্টা কৰিছিল, চেষ্টা চলোৱা পৰিলক্ষিত হৈছিল চৰকাৰৰ দৃষ্টি আকৰ্ষণৰ। এইখন অসম মুলুকতে ভুলে শুদ্ধই চৰকাৰক প্ৰশংসা কৰি গৰিষ্ঠ সংখ্যক লোকে চৰকাৰৰ বিশেষকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ওচৰ চাপিবলৈ চেষ্টা অব্যাহত ৰাখিছিল। সন্দৰ্ভত তাৰেই পৰিণতিত যে মুখ্যমন্ত্ৰীয়ে ৰাজহুৱা সভাত ঘোষণা কৰি দিলে যে অসমত খিলঞ্জীয়া সেইসকল যিসকলক আপোনালোকে অৰ্থাৎ ৰাইজে খিলঞ্জীয়া বুলি ভাবে, আৰু মুখ্যমন্ত্ৰীয়ে যিহেতু ঘোষণা কৰিলে এতিয়াৰে পৰা আৰু অসমত বসবাস কৰা কোনো জনগোষ্ঠীয়ে খিলঞ্জীয়াৰ সাংবিধানিক সুৰক্ষা কবচ বিচাৰি ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব নালাগে আৰু প্ৰয়োজন নাই ৰাজপথ উত্তাল কৰাৰ, কাৰণ মুখ্যমন্ত্ৰীৰ কথা শিলৰ ৰেখা, অসমত কাৰো শক্তি নাই সেই কথা নহয় বুলি কোৱাৰ কি কৈছিল মুখ্যমন্ত্ৰীয়ে ৰাজহুৱা সভাত, শুনক মুখ্যমন্ত্ৰীৰ মুখেৰে সেই বক্তব্য। এতিয়া আপোনালোকে মোক সুধিব যে ছাৰ খিলঞ্জীয়া মানে কোন, আপোনালোকে যাক খিলঞ্জীয়া বুলি ভাবে তেওঁৱে খিলঞ্জীয়া, কাৰণ আপোনালোকে নিজে জানে কোন খিলঞ্জীয়া হয় আৰু কোন খিলঞ্জীয়া নহয়। এতিয়া সেই প্ৰশ্নটোৰ উত্তৰটো যদি আমাক সোধে আমি এইটোৱে ক'ব পাৰিম যে আপোনালোকে খিলঞ্জীয়া মানুহক দিব। নিউজ ডেস্ক এনিটাইম 24।
সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি? বিউটিশিয়ান, মেকআপ, হেয়ার ড্রেসিং আদি যিকোনো কোর্সের আপনি লব পাৰিব প্রশিক্ষণ। আজি ভিজিট করক এলড্রিম একাডেমি, রশিপ্রিয়া প্লাজা, ফার্স্ট ফ্লোর, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 7810028। যোগাযোগ করক 6901216222। We'll be right back.